গুড মৰ্ণিং ফ্ৰম অৰুণাচল। মই আছোঁ অৰুণাচলত, অৰুণাচলৰ কানুবাৰীত, আৰু গৈ আছোঁ স্বাধীনতা দিৱস পালন কৰিবলৈ এখন স্কুললৈ। মোৰ এইটো অৰুণাচলত ফাৰ্ষ্ট টাইম স্বাধীনতা দিৱস পালন কৰিম মই অৰুণাচলত, আৰু গাঁওখনৰ নাম হৈছে বানফেৰা। তাত এখন স্কুল আছে, সেই স্কুলত আমি মোৰ বন্ধুৰ সৈতে আৰু তাৰ গাঁৱৰ মানুহবিলাকৰ সৈতে স্বাধীনতা দিৱস পালন কৰিম, আৰু আপোনালোকক দেখুৱাম কিমান আনন্দৰে ফূৰ্তিৰে অৰুণাচলত স্বাধীনতা দিৱস পালন কৰা হয়, আৰু এখনি সুন্দৰ গাঁও দেখুৱাম আপোনালোকক। কিমান ধুনীয়া গাঁও, ৰাস্তা চক, পদূলি চক, ইমান প্ৰকৃতিৰে ভৰপূৰ গাঁওখন, ইমান সৌন্দৰ্য। চক সেই হাইৱেদি আমি আহিলোঁ ওপৰলৈ, এতিয়া ওপৰলৈ গৈ আছোঁ, ওপৰলৈ স্কুললৈ গৈ আছোঁ, মানুহবিলাকো গৈ আছে স্কুললৈ। চ' তাত কি কি হয় স্বাধীনতা দিৱসত, কি কি কৰে, কি কেনেকুৱা, ময়ো নাজানো, আৰু এইটো মোৰ প্ৰথম ফাৰ্ষ্ট টাইম। চ' আপোনালোকেও চাওক আৰু ময়ো চাওঁ, লগতে ভিডিঅ'টো উপভোগ কৰোঁ। বলক উপভোগ করিম গ্রুপ ডান্স। এ হিন্দি হোক না মঞ্চো, মঞ্চো সং না নিকা, আর যে মঞ্চো ড্রেস লগাই কিনে ডান্স করব এটা।
চাই ভাল লাগিছে ভিডিঅ'টো, মোৰ বহুত ভাল লাগিছে। এতিয়া ডান্স কম্পিটিশ্যন শেষ হ'ল, এতিয়া আহিব আউটডোৰ গেম ৰানিং, দৌৰ প্ৰতিযোগিতা চলি আছে, দৌৰ প্ৰতিযোগিতা সেয়া দেখি আছে, দৌৰ প্ৰতিযোগিতা চলি আছে। ত' সৰু ল'ৰা ছোৱালী দৌৰ প্ৰতিযোগিতা কৰোৱা হৈছে, সেইটো চকলেট দৌৰ প্ৰতিযোগিতা হৈছে। ধৰক প্ৰতিযোগিতাটো ওপৰৰ পৰা চাওঁগৈ, ইয়াত মানে ল'ৰাবিলাক আহি পিনি চকলেট মুখেৰে ছিঙিব লাগিব, মুখেৰে ছিঙি আকৌ দৌৰি যাব লাগিব, হাতেৰে ছিঙিব নোৱাৰে, মুখেৰে ছিঙি লাগিব। সেইকাৰণে তাত মুখেৰে চেষ্টা কৰিছে ছিঙিবৰ কাৰণে, মানে ভাল লাগিছে চাই, মুখেৰে ছিঙিবলৈ চেষ্টা কৰিছে। পতাকা উত্তোলনো হ'ল আৰু খেল হ'ল, ডান্স হ'ল, চব চালোঁ, চব চাই এতিয়া বজাৰ চাই আছোঁ। ইয়াত বজাৰ খেল হৈ আছে, ইয়াত মানে অসমৰ ক'ত বেছি ভালকৈ হয় আৰু, ইয়াত খেল চলি আছে, ভালকৈ হয়। ইয়াত মাংস চাংস চব বিক্ৰী কৰে, খেল চেল পূৰা একদম মেলা বহি আছে। ত' এইটো হ'ল কানুবাৰী ব্লকৰ বানফেৰা গাঁও। ত' চালোঁ পতাকাটো, বহুত ভাল লাগিলে, ফাৰ্ষ্ট টাইম হয় অৰুণাচলত ইণ্ডিপেণ্ডেণ্ট ডে চেলিব্ৰেশ্যন, ফাৰ্ষ্ট টাইম হয়। সেইফালেও খেল চলি আছে, ধুনীয়া বজাৰ একেবাৰে লাগি আছে, অসমৰ পৰাও মানুহ আহিছে কিছুমান, এতিয়া আজি ঘূৰিব ফুৰিবলৈ আহে। ইয়াত ধুনীয়াকৈ, বহুত ধুনীয়াকৈ উদযাপন কৰে, গোটেই দিন ইয়াত খেল হ'ব, এতিয়া পূৰা ফূৰ্তি কৰে সকলোৱে, গোটেই গাঁওবাসীয়ে। ত' কেনেকুৱা পালে চাই স্বাধীনতা দিৱসৰ উদযাপনৰ ভিডিঅ' চাই কেনেকুৱা পালে, লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব। যদি আপোনালোকেও আহিব বিচাৰে, আহিব পাৰে নিশ্চয় অহা বছৰ। ত' ধন্যবাদ, থেংক ইউ।